আহোম হিষ্ট্ৰী কভাৰ কৰাকৈ এতিয়ালৈকে 4টা ভিডিঅ' বনোৱা হৈছে। যোনে যোনে পাৰ্ট 1, পাৰ্ট 2 আৰু পাৰ্ট 3 দেখা নাই, এবাৰ এই চেনেলৰ প্লে লিষ্টত গৈ চাই ল'ব। আপোনালোকৰ কাৰণে বহুতেই সহায় কৰিব এই ভিডিঅ'বোৰ, কাৰণ ইয়াত যিবিলাক কুৱেশ্যন আছে গোটেইখিনি কুৱেশ্যন এক্সাম অৰিয়েণ্টেড কুৱেশ্যন হয়। অকল আহোম হিষ্ট্ৰীয়ে নহয়, এই চেনেলত আমি এনচিয়েণ্ট আছাম হিষ্ট্ৰী, মডাৰ্ণ আছাম হিষ্ট্ৰী, আছাম জিঅ'গ্ৰাফী, ষ্টেটিক জিকে অন আছাম আদিৰ ওপৰত ডেইলি এটাকৈ ভিডিঅ' বনোৱা হ'ব। আৰু এই ভিডিঅ'বিলাকত যিবিলাক কুৱেশ্যন চিলেক্ট কৰা হ'ব, গোটেইখিনি কুৱেশ্যন এক্সাম অৰিয়েণ্টেড হয়। আপোনালোকে এক্সামৰ পিছত এবাৰ চাই ল'ব যে ইয়াত প্ৰায় গোটেইখিনি কুৱেশ্যন ইয়াতে কমন পৰিব। আমাৰ এক্সপিৰিয়েঞ্চৰ পৰা আমি আপোনালোকক জনাই আছোঁ। যদি আপুনি এজন চিৰিয়াছ কেণ্ডিডেট হয়, যদি ভাবে যে মই এটা চৰকাৰী চাকৰি লাগে, তেনেহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব। সিংহদৰ শুক্লেশ্বৰ টেম্পল, ৰুদ্ৰেশ্বৰ টেম্পল বিল্ড বাই প্ৰমত্ত সিংহ। প্ৰমত্ত সিংহই সিংহদৰ, শুক্লেশ্বৰ টেম্পল, ৰুদ্ৰেশ্বৰ টেম্পল এই টেম্পলসমূহ বিল্ড কৰিছিল। প্ৰমত্ত সিংহৰ আৰু এটা ইম্পৰ্টেণ্ট বস্তু হয় যিটো প্ৰমত্ত সিংহই বিল্ড কৰিছিল, চ' এইটো হৈছে ৰংঘৰ। এইটো বহুত ইম্পৰ্টেণ্ট হয়। ষ্টাৰ্টেডটো ৰংঘৰটো বাম্বুৰে প্ৰথমে বনাইছিল, সেইটো আমাৰ ৰুদ্ৰসিংহই বনাইছিল। তাৰ পৰৱৰ্তী সময়ত যিটো মডাৰ্ণ যে ৰংঘৰ হয়, এইটো কমপ্লিট কৰিছিলে প্ৰমত্ত সিংহই। নেক্সট আমাৰ হৈছে ৰাজেশ্বৰ সিংহ। ৰাজেশ্বৰ সিংহৰ কালত বহুত আৰ্কিটেকচাৰেল ডেভেলপমেণ্ট হৈছে আমাৰ অসমত, আৰু সেইখিনি বহুত ইম্পৰ্টেণ্ট হয়। ৰাজেশ্বৰ সিংহই কাৰেংঘৰ, বশিষ্ঠ আশ্ৰম, নৱগ্ৰহ মন্দিৰ, চিত্ৰাচল মন্দিৰ, হৰগড়ি দেৱালয়া, তলাতল ঘৰ, এই গোটেইখিনি ৰাজেশ্বৰ সিংহই বিল্ড কৰিছিল। চ' ৰাজেশ্বৰ সিংহৰ ৰাজত্বকালতে গঢ়ি উঠিছিল। চ' এইখিনি বহুত ইম্পৰ্টেণ্ট হয়। ইয়াত বিশেষকৈ নৱগ্ৰহ মন্দিৰ, বশিষ্ঠ আশ্ৰম এইখিনি প্ৰায় এক্সামত অহা দেখা পোৱা যায়। আহোম নেম অফ প্ৰমত্ত সিংহ। প্ৰমত্ত সিংহৰ আহোম নেম কি আছিল? চুনেনফা। প্ৰমত্ত সিংহৰ আহোম নেম আছিল চুনেনফা। হু ৱাজ দ্য ৰাইটাৰ অফ চক্ৰৱৰ্তী বুৰঞ্জী। চক্ৰৱৰ্তী বুৰঞ্জীৰ ৰাইটাৰ কোন হয়? আমি জানো যে চক্ৰৱৰ্তী বুৰঞ্জীৰ ৰাইটাৰ আছিলে নুমলী বৰগোহাঁই। আৰু সেই বুৰঞ্জীবিলাক ডেষ্ট্ৰয় কোনে কৰিছিলে সেইটোও আমি পঢ়িছিলোঁ যেতিয়া আমি আহোম হিষ্ট্ৰী পঢ়িছিলোঁ। চ' কীৰ্তিচন্দ্ৰ বৰবৰুৱা, কাৰণ চক্ৰৱৰ্তী বুৰঞ্জী ডেষ্ট্ৰয় কৰিছিলে কীৰ্তিচন্দ্ৰ বৰবৰুৱা। ইয়াত এডিশ্যনেল ইনফৰ্মেশ্যন কিছুমান আছে। কীৰ্তিচন্দ্ৰ বৰবৰুৱাই ডেষ্ট্ৰয়ড দিছ বুৰঞ্জী। অলৰেডি আমি আলোচনা কৰিলোঁ। ফাৰ্ষ্ট মোৱামৰীয়া ৰিবেলিয়ন। ফাৰ্ষ্ট মোৱামৰীয়া ৰিবেলিয়ন কেতিয়া হৈছিলে? 1769 ষ্টাৰ্ট হৈছিলে। হু ৱাজ দ্য ফাৰ্ষ্ট মোৱামৰীয়া কিং? ফাৰ্ষ্ট মোৱামৰীয়া কিং কোন আছিলে? ৰমাকান্ত। এইটো বহুত ইম্পৰ্টেণ্ট হয়। ফাৰ্ষ্ট মোৱামৰীয়া কিং কোন আছিলে যোনে যুদ্ধৰ আৰম্ভণি কৰিছিলে? চ' ৰমাকান্ত হয়। হু ৱাজ দ্য ফাউণ্ডাৰ অফ মোৱামৰীয়া সত্ৰ? মোৱামৰীয়া সত্ৰৰ ফাউণ্ডাৰ কোন আছিলে? অনিৰুদ্ধ ভূঞা। অনিৰুদ্ধ ভূঞা আছিলে মোৱামৰীয়া সত্ৰৰ ফাউণ্ডাৰ, আৰু ইয়াৰ নেতৃত্বতে ফাৰ্ষ্ট মোৱামৰীয়া বিদ্ৰোহ সংগঠিত হৈছিল। আহোম কিং গৌৰীনাথ সিংহ wrote a letter to Governor General Lord Cornwallis asking military assistance. যেতিয়া ফাৰ্ষ্ট মোৱামৰীয়া বিদ্ৰোহ হৈছিলে আৰু মোৱামৰীয়া বিদ্ৰোহৰ সময়ছোৱাত আহোম কিং লৰ্ড কৰ্ণৱালিছক এটা লেটাৰ লিখিছিলে যাতে মিলিটাৰী সহায় পায় তেওঁৰ পৰা মোৱামৰীয়া বিদ্ৰোহ দমন কৰিবৰ কাৰণে। ছেকেণ্ড মোৱামৰীয়া ৰিবেলিয়ন হৈছিল 1782 এপ্ৰিল মাহত। ফাৰ্ষ্ট হৈছিল 1769, ছেকেণ্ড হৈছিল 1782। এই দুটা ইনফৰ্মেশ্যন আমি ইয়াৰ পৰা মনত ৰখা দৰকাৰ। গৌৰীনাথ কিংহ শিফটেড হিজ কেপিটেল ফ্ৰম ৰংপুৰ টু যোৰহাট। ফাৰ্ষ্ট বাৰ্মিজ ইনভেজন। বাৰ্মিজ ইনভেজনবিলাক বহুত ইম্পৰ্টেণ্ট হয়। 3টা বাৰ্মিজ ইনভেজন হৈছিলে। ফাৰ্ষ্ট বাৰ্মিজ ইনভেজন, ছেকেণ্ড বাৰ্মিজ ইনভেজন এণ্ড থাৰ্ড বাৰ্মিজ ইনভেজন। আমি টাইমবিলাক মনত ৰাখিম। ফাৰ্ষ্ট বাৰ্মিজ ইনভেজন হৈছিলে 1817ত, ছেকেণ্ড হৈছিলে 1819ত, থাৰ্ড হৈছিলে 1821। জাষ্ট 2 yearsৰ গেপ। আমি যদি ডেটটো মেমৰাইজ কৰিব বিচাৰোঁ বা মনত ৰাখিব বিচাৰোঁ, খুব ইজি হয়। জাষ্ট এটা ঠিক বনাই আমি 2 yearsৰ গেপ 1817 মনত ৰাখিব। দেন 1817 হৈছিলে ফাৰ্ষ্ট, ছেকেণ্ড 1819, থাৰ্ড 1821। হু ৱাজ দ্য লাষ্ট কিং অফ আহোম? আহোমৰ লাষ্ট কিংজনৰ নাম কি? এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, প্ৰায় এক্সামত আহে। পুৰন্দৰ সিংহ। আহোমৰ লাষ্ট এক্সামৰ নাম হৈছে পুৰন্দৰ সিংহ। হু ৱাজ দ্য কমাণ্ডাৰ অফ বাৰ্মিজ ইন 1819? যেতিয়া ছেকেণ্ড বাৰ্মিজ ইনভেজন হৈছিলে সেই সময়ত বাৰ্মিজৰ কমাণ্ডাৰ কোন আছিলে? আলামিংগি।
আহোম বৰফুকন হু ইনভাইটেড বাৰ্মিজ টু ইনভেড আছাম। কোনজন আহোম বৰফুকন আছিলে যোনে বাৰ্মিজক অসমলৈ আমন্ত্ৰণ কৰিছিলে ইনভাইট কৰিবলৈ? বদন চন্দ্ৰ বৰফুকন। আমি প্ৰায় কওঁ মানুহক কোনোবাই বেইমানি কৰিলে আমি তাক বদন বুলি কওঁ।